Hello everyone, আপোনালোক আটাইকে পুনৰবাৰ স্বাগতম জনাইছো eKuhipathৰ আন এটি ভিডিঅলে। নমস্কাৰ, মই ইমন। আপোনালোকক মই ইংলিশ গাইড কৰো আৰু এতিয়া যেহেতু আমি CSAT পেপাৰখনৰ কাৰণে প্ৰিপেয়াৰ কৰি আছো, গতিকে আপোনালোক আটাইয়ে গম পায় পেপাৰখনত কি লাগে। আপোনালোকে সিলেবাসটো বোধ কৰো চাইছে, নতুনকৈ ডিসকাস কৰিবলগীয়া নাই এই সন্দৰ্ভত। তথাপিতো আমি থুলমূল আভাস এটা লম। এতিয়া আপোনালোকে কেনেকৈ প্ৰিপেয়াৰ কৰি আছে বা যিখিনি আপোনালোকে প্ৰিপেয়াৰ কৰি আছে নে নাই, ইফ ইউ আৰ ডুইং ইট ফৰ দ্য ফাৰ্ষ্ট টাইম, তেতিয়াহলে আপোনালোকে গম পাবনে নাই যে আপোনালোকৰ প্ৰিপাৰেচনটো এনাফ হয় নে নহয়, বা আপোনালোকে যি ধৰণে প্ৰিপেয়াৰ কৰি আছে সেই ধৰণে প্ৰিপেয়াৰ কৰিলে হ'বগৈ নে নহ'বগৈ। কিছুমানে অকণমান কি হয়, কনফিডেন্সৰ ল্যাক অফ কনফিডেন্সত কিছুমানে ভুগে। গতিকে তেনেকুৱা যাতে নহওক, সেই বস্তুটো এভয়েড কৰিবৰ কাৰণে আমি কিছুমান বস্তু আপোনালোকৰ কাৰণে ইজি কৰি দিম, ঠিক আছে। সো আজি ক্লাছত আমি কি ডিসকাস কৰিম। দিস ইজ an introduction to reading comprehension. আপোনালোকে গমেই পাই যে আপোনালোকৰ যিখন CSAT পেপাৰ তাতে ৰিডিং কম্প্ৰিহেনশনৰ বহুত কেইটা কোৱেশ্চনছ থাকিব। কেতিয়াবা 4-5টা থাকিব পাৰে, কেতিয়াবা 10-12টাও থাকিব পাৰে। গতিকে কি হ'ব লাগিব, আমাৰ ৰিডিং কম্প্ৰিহেনশন যেটো আছে হেতু ষ্ট্ৰং হ'ব লাগিব, যেটো আমি হাই স্কুল লেভেলৰ পৰা একচুয়ালি পাই আহিছো, যেটো বেলেগ কম্পিটিটিভ এক্সামতো ইউজ হয়। আপোনালোকে অকল যে UPSC বা APSC দিলেই যে লাগিব তেনেকুৱা নহয়, আপোনালোকে বেলেগ যিকোনো এক্সামৰ কাৰণেও চাব পাৰে। এতিয়া ৰিডিং কম্প্ৰিহেনশন বস্তুটোনো কি, যে এটা প্যাৰাগ্ৰাফ দিয়া থাকিব, কেতিয়াবা সিন প্যাৰাগ্ৰাফ দিয়া থাকিব, কেতিয়াবা আনসিন প্যাৰাগ্ৰাফ দিয়া থাকিব, আৰু তাৰ about that context আপোনালোকক কি কৰা হ'ব, কোৱেশ্চনছ সোধা হ'ব, বেলেগ ধৰণৰ কোৱেশ্চনছ, মাল্টিপল চইচ কোৱেশ্চনছ থাকিব, আৰু সেইবিলাক আপোনালোকে সলভ কৰিব লাগিব। সো আজিৰ ক্লাছটো বেসিক্যালি আমি ৰিডিং কম্প্ৰিহেনশনৰ বিষয়ে অলপমান কথা ডিসকাস কৰিম। লগতে আমি কি ডিসকাস কৰিম about the syllabus, আপোনালোকৰ সিলেবাসটোত কি বস্তু আছে বা কি বস্তু লাগিব পাৰে, and short tricks, কিছুমান বস্তু আমি এক্সাম হলত এভয়েড কৰিলে ভাল, কিছুমান বস্তু আমি এক্সাম হলত এড কৰিলে ভাল, কিছুমান বস্তু পঢ়ি থাকোতে কৰিলে ভাল, কিছুমান বস্তু পঢ়ি থাকোতে নকৰিলে ভাল, কি কৰিলে ভাল, কি নকৰিলে ভাল, থিংস টু ৰিমেম্বাৰ, আৰু what to do and what not to do, যেটো মই অলৰেডি ক'লো, ঠিক আছে। এই গোটেইখিনি বস্তু ডিসকাস কৰি আজি আমাৰ ইন্ট্ৰোডাকশন ভিডিওটো প্ৰিপেয়াৰ কৰা হৈছে, গতিকে মন দি যাব। প্ৰথমতে অলপমান কথা কৈ ল'ব বিচাৰিছো ক্লাছটো আৰম্ভ কৰাৰ আগতে, CSAT পেপাৰছ বিলাক বা CSAT কোৱেশ্চনৰ যেটো প্যাটাৰ্ন হয় এইবিলাক কেনেকুৱা হয়। কাৰণ মই জানো যে আপোনালোকে বহুতে আগতে এটেম্প কৰিছে বা আগতে প্ৰিপেয়াৰ কৰিছে এক্সামৰ কাৰণে, কিন্তু কিছুমান এনেকুৱা আছে যি একেবাৰে নতুন। গতিকে সেই ৰুট লেভেলৰ পৰা লৈছো যাতে আপোনালোকৰ প্ৰবলেমছ নহয়, ঠিক আছে। সো CSAT পেপাৰছ আৰ ভেৰি ট্ৰিকি ইন টাৰ্মছ অফ টেষ্টিং ইউৰ মেণ্টেল এবিলিটিজ এণ্ড প্ৰেজেন্স অফ মাইণ্ড। গতিকে কি হয়, একেটা বস্তু, একেটা প্যাৰাগ্ৰাফ আপোনাৰ সন্মুখত বেলেগ ধৰণে প্ৰেজেন্ট কৰিব পাৰি। এটা প্যাৰাগ্ৰাফৰ লগত ৰিলেটেড একেটা বস্তু যদি কোৱেশ্চনটো বেলেগ কৰি দিয়ে বেলেগ হৈ যাব, ক্ৰিটিক্যালি এনালাইজ কৰিব দিলে বেলেগ হৈ যাব, ডিসকাস কৰিব দিলে বেলেগ হৈ যাব, সামাৰাইজ কৰিব দিলে বেলেগ হৈ যাব, নহয় জানো। গতিকে কি আপোনাৰ প্ৰেজেন্স অফ মাইণ্ডটো কেনেকুৱা, আপুনি মেণ্টেলি কিমান prepared, সেই বস্তুটো টেস্ট কৰা যাব। নট অনলি বেসিস অফ স্টাডিজ ক্যান ওয়ান বিকাম আ সিভিল সার্ভেন্ট। কেৱল স্টাডিজৰ ওপৰত বেস কৰি, কেৱল আপোনাৰ একাডেমিক্স ৰেকৰ্ডৰ ওপৰত বেস কৰি যদি কোনোবা সিভিল সার্ভেন্ট হ'লহেঁতেন, তেতিয়াহ'লেতো আজি কি হ'লহেঁতেন, অকল ক্লাছ টপাৰ্ছ বিলাকে সিভিল সার্ভেন্ট হ'লহেঁতেন। বিশেষকে বেক বেঞ্চাৰ্ছ বিলাক বা যাৰ একাডেমিক্স ইমান ভাল নহয় তেনেকুৱা মানুহবিলাকে বাদেই দিব লাগিলহেঁতেন। কিন্তু আপোনালোক আটাইয়ে আই হোপ মনোজ কুমাৰ শৰ্মা IPS অফিচাৰ, তেখেতৰ কাহিনীটো আপোনালোকে পঢ়িছে বা শুনিছে, 12 ফেইল চিনেমাখন চাইছে, যিখন তেখেতৰে বায়োপিক বুলি ক'ব পাৰি, তেখেতৰ ওপৰত নিৰ্মিত ছবিখন। তাতে কি আছিলে, যিটো ৰোল মনোজ কুমাৰ শৰ্মাৰ ৰোলটো প্লে কৰিছে বিক্ৰান্ত মাছিয়ে, তেখেতে কি পঢ়াত ইমান চোকা নহয়, কিন্তু কি কৰে অৱশেষত লাগি নিজৰ অধ্যৱসায়, হাৰ্ড ৱৰ্ক, ডিটাৰমিনেশ্যন, এইখিনিৰ ফলত তেখেতে কি কৰিবলৈ সক্ষম হয়, এজন IPS অফিচাৰ হ'বলৈ সক্ষম হয়। গতিকে সেই বস্তুটো ইয়াতে টেস্টিং হ'ব আপোনালোকৰ। Today's class is an introduction to how we should be looking forward to facing this paper. এইখন পেপাৰ CSAT পেপাৰখন আমি ফেস কৰোতে কি বস্তু আমাৰ থাকিব, কেৱল ইংলিশ নহয়, কি থাকিব পাৰে তাতে, কোৱান্টিটিভ এপ্টিটিউড থাকিব, আৰু লগতে থাকিব আপোনাৰ ৰিজনিঙৰ বস্তু থাকিব পাৰে, ঠিক আছে। এই গোটেইখিনি বস্তু আমি ডিসকাস কৰিম। I shall be giving you a few tricks, some advices and telling you about some habits that you need to focus on. কিছুমান অভ্যাসৰ কথা আমি পাতিম, যে কি অভ্যাস কৰিলে, কি বস্তু ট্ৰাই কৰিলে আমি কি কৰিব পাৰিম, এই পেপাৰখন সলভ কৰিব পাৰিম। Always remember, civil services is not merely for those who excelled in their academics. যি একাডেমিক্সত কেৱল বহুত ভাল কৰি আহিছিল কেৱল তেওঁলোকৰ বাবে নহয়, but for the ones with determination and presence of mind. এইটো কথা মই অলৰেডি কৈছো, গতিকে ইয়াৰে বিষয়ত আৰু বহুত বহলাই ডিসকাস কৰিবলগীয়া নাই, ঠিক আছে।
এতিয়া সিলেবাসখনৰ কথা আমি ডিসকাস কৰিম CSAT সিলেবাসখনত কি আছে এই পেপাৰখনত কি বস্তু নো লাগে ফাৰ্স্ট অফ অল ইউ নিড ৰিডিং কম্প্ৰিহেনশন তাৰ পিছত আছে ইন্টাৰপাৰ্সনেল স্কিলস ইনক্লুডিং কমিউনিকেশন স্কিলস লজিক্যাল ৰিজনিং এন্ড এনালিটিক্যাল এবিলিটি ডিসিশন মেকিং এন্ড প্ৰবলেম সলভিং জেনাৰেল মেন্টাল এবিলিটি এন্ড কোয়ান্টিটিভ এপ্টিটিউড এতিয়া আপোনালোকক যদি মই কওঁ কি থাকিব ইয়াতে মেইনলি থাকিব মেইন ইম্পৰ্টেন্ট বস্তু কেইটা হল ইয়াৰে ৰিডিং কম্প্ৰিহেনশন এটোটো লাগিব কাৰণ ইয়াৰে বহুত নম্বৰ আহে কোয়ান্টিটিভ এপ্টিটিউডৰো কি আহে যেটো আমি কোৱান্টছ বুলি কওঁ ইন শৰ্ট তাৰেও বহুত কোৱেশ্চনছ আহিব পাৰে আৰু এই যেটো 3 নম্বৰ লজিক্যাল ৰিজনিং এন্ড এনালিটিক্যাল এবিলিটি এইখিনি বস্তু আপোনালোকে কি কৰিব লাগিব এভয়েড কৰিব নোৱাৰে কাৰণ পাস কৰিব কাৰণে যিখিনি কোৱেশ্চনছ আহিব যিকোনো এটা ভাগ চালেইটো নহব কোয়ান্টিটিভ এপ্টিটিউড অকল বলে চাই গল তেতিয়াওটো নহব আৰু কি নহব লজিক্যাল ৰিজনিং এন্ড এনালিটিক্যাল এবিলিটি এটো চাই গল বলে তেতিয়াওটো নহব অকল ইংলিশ চালেও নহব কিন্তু কথাটো হৈছে গুটেইখিনিৰ এটা মিক্সচাৰ হৈ আহিব গতিকে যিখিনি ভাল ষ্টুডেন্ট খিনিয়ে গুটেইখিনি বস্তু প্ৰিপেয়াৰ কৰিব গুটেইখিনি বস্তু চাব এই তিনিটা বিশেষকৈ চাব 1 নম্বৰ 3 নম্বৰ আৰু 6 নম্বৰ ঠিক আছে এটা সৰু ষ্টেটিষ্টিকেল এনালাইসিস এটা মই ইয়াতে দিছো যে comparatively analyze কৰা গৈছে যে লাষ্ট কেইটামান বছৰত UPSC এক্সামত কি আহিছিল CSAT পেপাৰছ খনত কিমান মাৰ্কছৰ আহিছিলে ব্লু টু হল কোয়ান্টিটিভ এপ্টিটিউড তাৰ পিছত আছে ৰিজনিং আৰু গ্ৰে টু হৈছে ইংলিশ ঠিক আছে অৰেঞ্জ টু হৈছে ৰিজনিং আৰু গ্ৰে টু হৈছে ইংলিশ সো আপোনালোকে এটা চাব পাৰে কোন কেটা বেছিকৈ আহিছে 2017 চাওক আৰু মাৰ্কছ টু এটা চাব পাৰে এটো এই বাৰডাল হৈছে 30 মাৰ্কছৰ এটো হৈছে 25 সো আপোনালোকে এতিয়া কি দেখিছো আমি ৰিসেন্টলি 2017 অৰ পিছত গ্ৰেজুৱেলি কি হৈছে ৰিজনিং কমকে আহিছে কোৱেশ্চনছ ঠিক আছে ৰিজনিংৰ কোৱেশ্চন কমকে আহিছে বেছিকৈ কি আহিছে কোৱান্টছ আৰু ইংলিশ আহিছে গতিকে অকল বলে মই কোৱান্টছ খিনি কৰিম তেনেকে চাই দিব নোৱাৰে কিছুমান এনেকুৱা কোৱেশ্চনছ আহিব যে দেখাৰ পিছত অৱস্থাটো বেয়া হৈ যাব কাৰণ আপুনি তাতে ডিসিজন লবৰ কাৰণে বেছি সময় নাপায় ইউ হ্যাভ টু বি looking at your time management গতিকে আপুনি তাত ডিসিজন মেকিংৰ কাৰণে বহুত বেছি সময় নাপায় আমি ইংলিশ খিনি যদি ডিসকাস কৰো চাব কিমান মাৰ্কছৰ আহিছে মিনিমাম 25 আৰু ম্যাক্সিমাম 30 গতিকে 25 to 30 কোৱেশ্চনছ ইয়াৰে আহিছেই মানে 25 to 30 কোৱেশ্চনছ ইয়াৰে আহিছেই ঠিক আছে কিমানখিনি মাৰ্কছ ইয়াৰে আহিছে গতিকে কি বিশেষ চিন্তা কৰিবলগীয়া নাই আমি গুটেইখিনি বস্তু ইয়াতে ডিসকাস কৰিম আমি কেৱল এটা বস্তুত বা এক ধৰণৰ questions যদি সলভ কৰিম বুলি আহু হেতু আমাৰ কিন্তু মূৰ্খামি হ'ব মই এই কথাটো আপোনালোকক আগতিয়াকে এই কাৰণে কৈ দিছো যাতে পিছত গৈ পেলে প্ৰবলেম নহওক এক্সাম হলত যেতিয়া পেপাৰখন ফেস কৰিব তেতিয়া যাতে প্ৰবলেম নহওক যে জি বস্তু এক্সপেক্ট কৰি আহিছিল তাৰে পুৰা উল্টা এটা হৈ আছে এইটো প্যাটাৰ্নেই যে দিব হেতু নেসেসাৰি নহয় কিন্তু 2017 ৰ পৰা আপ টু 2023 এইটো প্যাটাৰ্নেই হৈ আহিছে গতিকে অলপ হলে ইয়াৰ লগত ৰেজেম্বলেন্স থাকিব ঠিক আছে এতিয়া আমি আহিছো টিপছৰ ফালে মানে কেনেকৈ আমি বস্তুখিনি সাম কেনেকৈ বস্তুখিনি প্ৰথম আমাৰ আইডেন্টিফাই আৱাৰ উইকনেস যিখিনি আছে আমাৰ উইকনেস মানে কি মই কোনোবা বলে সাপোজ মই ইংলিশত বেয়া মই তেতিয়া কোৱান্টছৰ ফালে বেছিকৈ গুৰুত্ব দিব লাগিব নহয় জানো মই কোৱান্টছত ইমান ভাল নহয় তেতিয়া মই ৰিজনিং বা ইংলিশৰ ফালে বেছি গুৰুত্ব দিব লাগিব কিন্তু মই অকল এটা সাবজেক্টৰ ওপৰত ৰিলাই কৰি যাব নোৱাৰো ফৰ আইডেন্টিফাইং ইয়োৰ উইকেষ্ট সাবজেক্ট ইউ ক্যান সলভ প্ৰিভিয়াস ইয়াৰ পেপাৰছ ফৰ UPSC সিভিল সাৰ্ভিস এক্সামছ এতিয়া চাওক নিজৰ উইকনেসেস দূৰ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব কোৱেশ্চন প্যাটাৰ্ন আমি কিহৰ কাৰণে উইক সাবজেক্টটো আমি কিয় উইক বিকজ আমি প্যাটাৰ্ন বিলাক নাজানো যে এনেকুৱা প্যাটাৰ্নৰ কোৱেশ্চনছ আহিব এনেকৈ আমি সলভ কৰিব লাগিব সেই প্যাটাৰ্ন বিলাক নাজানো জানিব লাগিলে আমি কি কৰিব লাগিব PYQ ডিসকাস কৰিব লাগিব যেটো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰছ বুলি আমি কও সেই বস্তুখিনি যেতিয়া আপোনালোকে ডিসকাস কৰিব ফাৰ্স্ট অফ অল এটোৱে কি কৰিব দিস উইল নট অনলি হেল্প ইউ ইন দ্য প্ৰেক্টিস বাট অলসো know your strong and weak areas নিজৰ strong আৰু weak areas খিনি আপুনি গম পাব strong areas খিনিৰ ওপৰত আপুনি strong areas খিনি নিজকে ব্যাক কৰিব আৰু weak areas খিনিৰ ওপৰত কাম কৰিবলৈ আৰম্ভ কৰিব only when you know what's your strong point and what's your weak point গতিকে ফাৰ্স্ট আপুনি কি কৰিব লাগিব আইডেন্টিফাই কৰিব লাগিব নিজৰ যেটো উইকনেস কেনেকৈ প্ৰেক্টিস পেপাৰছ বিলাক কৰি আমি প্ৰভাইড কৰিম নেক্সট ক্লাছ বিলাকত আমি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ বিলাক ডিসকাস কৰিম ইনফ্যাক্ট আজিৰ ক্লাছটো আমি এটা আগতে অহা কোৱেশ্চন ডিসকাস কৰিম ঠিক আছে টাইম মেনেজমেন্ট যেটো আপোনালোকে যদি এতিয়া 12 ফেল সিনেমাখনৰ আকৌ এক্সাম্পল দিউ তেতিয়া হলে আপোনালোকে গম পাব যে টাইম কি কৰিব নোৱাৰি মেনেজ কৰিব নোৱাৰি যেটো মেইনছ এক্সাম তাতে লিখাটো বহুত
কম সময়ত বহুত বস্তু লিখিবলগীয়া হৈ যায় যে মানুহ এজনে নিজৰ বিষয়ে লিখিব দিলেও ইমান কথা লিখিব নোৱাৰে যেতিয়া সময় ধৰি বান্ধি দিয়া যায় যে তুমি ইমান শব্দ লিখিব লাগিব ইমান সময়ৰ ভিতৰত তেতিয়া নিজৰ বিষয়েও লিখিব নোৱাৰে মানুহে গতিকে প্ৰপাৰ প্ল্যানিং লাগিব সো ইয়াতে আমাৰ কি হ'ব ইয়াতেটো এমসিকিউ থাকিব সদ্যহতে এজ অফ নাও আমি যেহেতু কিহৰ কাৰণে কৰি আছো আমি prelims examৰ কাৰণে কৰি আছো so while attempting the practice papers it is necessary that you take into consideration the time you spend in solving each question total time jitu ase total number of questions jitu ase hey hisabe milai chale apnaloke gom pabo je eta question solve korote apni kiman time pabo aru apnar actually eta question solve korote time kiman lagi ase গটিকে যেতিয়া আমি নিজৰ টাইম কিমান লাগিছে গম পাম আমি টাইমিংটো ইমপ্ৰুভ কৰিবৰ কাৰণে কাম কৰিব লাগিব নহয় জানো সো ওয়ান শুড প্ৰ্যাকটিস মোর টু ৰিডিউস দ্য এভাৰেজ টাইম স্পেন্ট অন সলভিং আ কোৱেশ্চন যেতিয়া আমি বেছিকৈ প্ৰ্যাকটিস কৰিম কথাতে কয় ন প্ৰ্যাকটিস মেক্স এ ম্যান পারফেক্ট গটিকে আমি কি কৰিব পাৰিম যেতিয়াই বেছিকৈ প্ৰ্যাকটিস কৰিম তেতিয়াই আমাৰ যেটো সলভ কৰাৰ এবিলিটি যেটো টাইম আমি স্পেন্ড কৰো এটা কোৱেশ্চন সলভ কৰোতে সেই টাইমিংটো কমি যাব কম টাইমত আমি বেছি কোৱেশ্চনস সলভ কৰিবলৈ উইল বি এবল টু ডু ইট তাৰ পিছত কি আছে আইডেন্টিফাইং ইউৰ ষ্ট্ৰেংথ সবৰে যেনেকৈ কিছুমান উইক এৰিয়াজ থাকে কিছুমান এনেকুৱা এৰিয়াজো থাকে যিখিনি আমাৰ ষ্ট্ৰেংথ বুলি আমি ক'ব পাৰো যিখিনিৰ ওপৰত আমি ষ্ট্ৰং সো ইট ইজ ৰিকমেন্ডেড that once a candidate knows his strong subjects যেতিয়া আপুনি গম পাব আপোনাৰ ষ্ট্ৰং সাবজেক্টটো কি যে আপুনি যেটো বস্তু এটেম্প্ট কৰিবলৈ গৈ আছে হেতু আপোনাৰ পক্ষে ভাল নে বেয়া বা আপুনি হেতু কৰিব পাৰিব নে নাই আপুনি কোনটো সাবজেক্টত ভাল he or she should solve questions from that section first এটো বস্তু এটা গোল্ডেন রুল every examination এটো কেৱল এনেকুৱা নহয় যে UPSC বা এনেকুৱা এক্সামতে হয় যি কোনো কম্পিটিটিভ এক্সাম আপুনি যেতিয়া দিয়ে যেটো সেকশনত আপুনি ভাল Suppose আপনি ইংলিশত ভাল আপনি জেনারেল স্টাডিজত ভাল আপোনাৰ কারেন্ট এফেয়ার্সত ভাল নলেজ আছে আপনি হিস্ট্রি বা পলিটি ভালকে পঢ়িছে যেটো সেকশনে ভালকে পঢ়িছে আগতে সেই বস্তুটো এটেম্প্ট কৰক হেতু ভালকে লিখক কোল্ড মাইন্ডেডি কোল্ড ব্ৰেইনেডি আপুনি হেতু ভালকে লিখক তাৰ পিছত কি হ'ব তেতিয়া আপোনাৰ পিছৰখিনিৰ কাৰণে একটু কনফিডেন্স বাঢ়িল দুই নম্বৰতে আপোনাৰ মাইন্ডটো ফ্ৰেশ হৈ থাকিব এক্সহস্ট হৈ না যায় আপুনি ঠিক আছে This will not only help them feel confident about their preparation but also assess their performance and not panic or stuck on a tricky question যেতিয়া এটা tricky question আমি ফসি যাও কেনেকুৱা ধৰণৰ tricky questions মই গোটেইখিনি বস্তু ডিসকাস কৰিম কেনেকৈ সলভ কৰা হয় সেইখিনি বস্তু ডিসকাস কৰিম ৰিডিং কম্প্ৰিহেনশনৰ ফালে আজি যাম ঠিক আছে সো যেতিয়া আমি এটা tricky situationত ফসি যাও যে এটা questionত আমি ৰখি যাও কেতিয়াবা এটো কেনেকৈ সলভ কৰো এটোৰ আনসাৰ কোনটো হ'ব আমি ভাবি নাপাও তেতিয়া কি আমি যাতে প্যানিক নকৰো তাৰ কাৰণে আমি আগতে এটা সেকশন কি কৰি থৈ আহিম কমপ্লিট কৰি থৈ আহিম সাপোজ মই ইংলিশত বলে ভাল পাও আৰু ইংলিশ ৰিডিং কম্প্ৰিহেনশন বা তেনেকুৱা ৰিলেটেড যিমানখিনি কোৱেশ্চন আছিল মই আগতে কৰি আহিলো আহাৰ কাৰণে কি হৈ গল একটো কনফিডেন্স বুষ্ট আপ হল দুই নম্বৰতে কি হল মই মোৰ মাইন্ডটো শাৰ্প হৈ থাকিল যেটো কাৰণে মানে এক্সহস্ট হৈ নগলে মই কি কৰিব পাৰিম ইয়াৰে পিছৰখিনি মই ধুনিয়াকৈ সলভ কৰিব পাৰিম ঠিক আছে সো ৰিডিং কম্প্ৰিহেনশনলৈ এতিয়া আমি আহিছো যেটো ৰিডিং কম্প্ৰিহেনশনৰ ফালে যাম গতিকে তাৰে বিষয়ে কিছুমান স্ট্ৰেটেজিজ কিছুমান গেম প্ল্যানৰ নিচিনাকে মানে ক্ৰিকেট খেলিলে অপোজিট টিমটো আমি চাই লৈ পেলে অপজিশনৰ হিচাপত প্ল্যান কৰো ন তেনেকুৱা গতিকে কি আমাৰ কিছুমান প্ল্যান লাগিব স্ট্ৰেটেজি লাগিব This paper contains about 4 to 10 or 12 passages and each passages contain 1 to 2 or 5 questions সবা কি হয় ইয়াতে এই পেপাৰখনত কি থাকিব মিনিমাম 4 বা 5টা কোৱেশ্চনস থাকিবই যেটা কি হৰ প্যাসেজৰ তলত কোৱেশ্চনস থাকিব সেই প্যাসেজ কেটা আমি আগতে নেদেখাও হ'ব পাৰে আমি আগতে দেখাও হ'ব পাৰে কেনেকৈ ফেস কৰিম গোটেইখিনি বস্তু মই ডিসকাস কৰি আছো ঠিক আছে সো ইচ প্যাসেজেস প্ৰতিটো প্যাসেজত কি থাকিব কোৱেশ্চনস থাকিব কোনোবাটোত এটা বা দুটা থাকিব কোনোবাটোত 5-6টা কোৱেশ্চনস থাকিব বা বেছিও থাকিব পাৰে কিবা কাৰণ গতিকে you should attempt those first which have the maximum number of questions কিহৰ কাৰণে জিবুৰত বেছি কোৱেশ্চনস আছে প্যাসেজটো পঢ়োতে আপোনাৰ একেখিনিয়ে সময় যায় এক নম্বৰীয়া এটা কোৱেশ্চনস দিয়া আছে আৰু এফালে কি কৰা আছে 5টা কোৱেশ্চন দিয়া আছে দুইটা প্যাসেজ সমান প্যাসেজ কেটা পঢ়োতে আপোনাৰ একেখিনি সময় গল আপুনি একেখিনি সময় ললে বস্তুটো বুজিবৰ কাৰণে কিন্তু হিফালে কি আছে আপুনি 2 মিনিট এক্সট্ৰা দি 4 নম্বৰ বেছিকে পাব পাৰে ইফালে হয়তো কোৱেশ্চনস খিনি 2 মিনিট কমকে লাগিব কিন্তু আপুনি মাত্ৰ 1 নম্বৰ পাই আছে গটিকে যিখিনি কোৱেশ্চনসৰ নম্বৰ বেছি সেইখিনি আগতে সলভ কৰিবৰ কাৰণে ট্ৰাই কৰক আপোনাৰ বেছিখিনি বস্তু কম টাইমৰ ভিতৰত কমপ্লিট হৈ গলে আপোনাৰ পিছৰখিনিৰ কাৰণে মাইন্ডটো ফ্ৰেশ হৈ থাকিব and this is because each comprehension you solve will complete approximately 8% of your paper
কাৰণ গোটেই যিমানটা কম্প্ৰিহেনশন আপুনি কমপ্লিট কৰি যাব যিমানটা কম্প্ৰিহেনশন আপুনি সলভ কৰি যাব এটা কম্প্ৰিহেনশনে আপোনাৰ পেপাৰখনৰ 8% মানকে কভাৰ কৰি গৈ থাকিব গতিকে যদি আপুনি হিমানখিনি কমপ্লিট কৰিব পাৰে কম সময়ৰ ভিতৰত that will be for your benefit ঠিক আছে সো এইটো হৈছে ফাৰ্স্ট স্ট্ৰ্যাটেজি যে যত কোৱেশ্চনস বেছিকে আছে আমি হেতু আগতে কৰিম ঠিক আছে কাৰণ প্যাসেজটো পঢ়োতে আমাৰ প্ৰায় একে সমানে সময় লাগে এক নম্বৰীয়া কোৱেশ্চনৰ কাৰণে যেটো প্যাসেজ থাকিব হেতু পঢ়োতে আমাৰ যিখিনি সময় লাগিব আকৌ পাঁচটা কোৱেশ্চন যেটো আহিব হেতু পঢ়োতে আমাৰ প্ৰায় সেইখিনি সময় লাগিব গতিকে we have to be careful so always keep it in mind that in CSAT the examiners don't write the passages on their own গতিকে মনত এই বস্তুটো সংশয় লৈ না যাব যে কিবা আহে এক্সামিনাৰছে পেপাৰ কাটিছে yes এক্সামিনাৰছে কি কৰে পেপাৰছখন সেট কৰে কিন্তু তাত যেটো প্যাসেজেস থাকে সেই প্যাসেজেস বিলাক তেওঁলোকে লিখা নহয় এইটো হয়তো আপুনি কৰবাত পঢ়ি থৈছে কেতিয়াবা কি হ'ব পাৰে আপুনি কিবা ষ্টৰী এটাত পঢ়ি থৈ দিছে কিবা এটা নিউজ পেপাৰ আৰ্টিকলত পঢ়ি থৈ দিছে তাৰে প্যাসেজ উলিয়াই পেলে দিব পাৰে ঠিক আছে so they simply copy it from a newspaper column articles etc গতিকে কি এই যেটো প্যাসেজ ইয়াতে আহিব they do not write it on their own তেওঁলোকে এই বস্তুটো কি কৰে কৰবাৰ নিউজ পেপাৰ হওক বা ম্যাগাজিন আৰ্টিকেল হওক হেবিলাকৰ পৰা কালেক্ট কৰে they only frame the questions by themselves তেওঁলোকে কি কৰে just এই প্যাৰাটো পঢ়ি হে প্যাসেজটো পঢ়ি উঠি সেই হিচাপত কোৱেশ্চনস বিলাক সেট কৰে যে একেটা প্যাৰা একে নিচিনা কোৱেশ্চনস কিন্তু দুইটাৰে বেলেগ আনসাৰস হ'ব পাৰে ঠিক আছে সেই বিষয়ে আমি ডিসকাস কৰিম this is why you need to read newspapers or magazine articles regularly which may eventually turn out to be a game changer for everyone of you গতিকে কি হ'ব পাৰে আমি এটা ট্ৰিক এতে পালো যে নিউজ পেপাৰ আমি ৰেগুলাৰলি পঢ়িব লাগিব আৰু কি কৰিব লাগিব ম্যাগাজিনস বিলাক পঢ়িব লাগিব যেটো আমাৰ কাৰণে এটা গেম চেঞ্জাৰ হ'ব পাৰে যেটো আমি এক্স ফ্যাক্টৰ বুলি কওঁ যেটো বস্তুৱে আমাক বহুত বেছি হেল্প কৰে তেনেকুৱা এটা বস্তু হৈ উঠিব পাৰে যেতিয়া আমি ভালকে নিউজ পেপাৰ আৰ্টিকেলস ম্যাগাজিনস এইবিলাক বস্তু পঢ়িম কিহৰ কাৰণে কাৰণ তাৰে কিছুমান আৰ্টিকেল ইয়াতে আহি যাব পাৰে যেহেতু মই ডিসকাস কৰিলো যে যিসকলে পেপাৰ সেট কৰে তেওঁলোকে কি নকৰে নিজা আৰ্টিকেল তাত লিখি নিদিয়ে প্যাসেজটো কৰ পৰা আনে either newspaper or magazine article কিবাৰ পৰা লৈ আনে গতিকে আপোনালোকে যদি পঢ়ি থাকে magazines newspapers তেতিয়া এনেকুৱা হ'ব পাৰে যে যেটো কোৱেশ্চন তাত আহিলে by any chance হেতু সেই প্যাসেজটো হ'ব পাৰে যেটো আপুনি হয়তো যোৱাকালি পঢ়িছে বা পৰহি দিনা পঢ়িছিল তেনেকুৱা হ'ব পাৰে then কিছুমান ইউজফুল আমি ট্ৰিক্স ইউজফুল স্টেপ কিছুমান আমি ইউজ কৰিম কি যে এটো read the passage very first just skim through it within a minute প্ৰথম কথা হল আমি যেটো প্যাসেজ আমাক দিব যিমান পাৰি হিমান খৰকে কম সময়ৰ ভিতৰত পঢ়িব লাগিব বাট যাতে ভুলকে নপঢ়ো নহলে কি হ'ব সেই 12 ফেইলত দেখুৱা এক্সাম্পলৰ নিচিনাকে কি হ'ব টেৰৰিজম ইন ইন্ডিয়া হৈ যাব টুৰিজম ইন ইন্ডিয়া টু গৈ টেৰৰিজম ইন ইন্ডিয়া হৈ যাব যদি আমি কম সময়ত বেছিকে পঢ়িবলৈ ট্ৰাই কৰো কিন্তু পঢ়োতে আমি বেছি সময় ল'ব নোৱাৰো ফাৰ্স্ট কথা then read the questions with their options questions কিটা পঢ়িব লগতে অপশন কিটাও পঢ়িব কাৰণ প্ৰতিটো কোৱেশ্চন আমি তেতিয়াহে ভালকে বুজিম যেতিয়া তাৰ অপশন কিটাও আমি চাই যাম লগত অপশন কিটা নাচালে কোৱেশ্চনটো বেলেগ যেন লাগি থাকিব পাৰে যেতিয়া অপশন কিটা চালো অপশন কিটা দেখিম তেতিয়া আমি তাৰে কি গম পাম ম্যাগনিটিউডটো গম পাম go to the relevant sections of the passages আপুনি যেতিয়া কোৱেশ্চনটো পঢ়িলে লগালগ সেই অপশন কিটা পালে কনটেক্সটটো আপুনি বুজি গল তাৰে যিখিনি ৰিলেভেন্ট কি আছে সেকশন আছে হে প্যাসেজটোত গৈ যিখিনি জায়গাত সেই কোৱেশ্চনটো যিখিনি কথা সুধিছে সেইখিনি যত উল্লেখ কৰা হৈছিল সেই জায়গাখিনি আমি চাম ঠিক আছে তাৰ পিছত কি কৰিব লাগিব অলৱেজ মাৰ্ক দা আনসাৰ বাই ইউজিং এলিমিনেটিং মেথড এলিমিনেশন মেথডটো কি হয় এলিমিনেটিং মেথডটো মই কৈ আছো আপোনালোকে এক্সট্ৰিম বস্তুবিলাক ইয়াতে লিখিব নোৱাৰে যে কোনোবা এটা জায়গাত দেখত কোনোবা এটা জায়গাত কি হৈ আছে খুব দুৰ্নীতি হৈ আছে কাৰোবাক গৈ মাৰি কাটি দিলু এটো আপোনাৰ আনসাৰ হ'ব নোৱাৰে if you want to be a civil servant you have to be কি সবৰ কাৰণে আপুনি সমানে চিন্তা কৰিব লাগিব এনেকুৱা ডিসিশনস মেক কৰিব লাগিব যেটোৰে হাপু মৰিব লাগিব লাঠিও ভাঙিব নালাগিব ঠিক আছে তেনেকুৱা ধৰণৰ ডিসিশনস আপুনি ল'ব লাগিব গতিকে এলিমিনেশন কেনেকে কৰে যিবিলাক বস্তু ডাইৰেক্টলি এটোই হয় most of the time all the time best worst এনেকুৱা ধৰণৰ বস্তুবিলাক আমি এভয়েড কৰিব লাগিব যত এক্সট্ৰিম ধৰণৰ আনসাৰ দিয়া হয় যে এইটোই সবতকে ভাল এইটোই সবতকে বেয়া সেই ধৰণৰ বস্তুবিলাক আমি কি কৰিব লাগিব আনসাৰস বিলাকত এভয়েড কৰিব লাগিব গতিকে যিবিলাক অপশন যে সেই বস্তুবোৰ ইনক্লুড কৰে এক্সট্ৰিম টাইপৰ বস্তুবোৰ ইনক্লুড কৰে আমি সেই অপশনসবোৰ লাহে লাহে কি কৰি যাব লাগিব এলিমিনেট কৰি যাব লাগিব so eliminate those options which are
least likely to be correct, least likely to be correct, যিখিনি correct নহব যেন লাগে, যিখিনি correct নহব লগিয়া, মানে যিখিনি options আপুনি পঢ়ি উঠি গম পাব যে এইটো বস্তুটো হ'ব নোৱাৰে বা এই বস্তুটো কি কৰা হোৱা নাছিল, দেখোন মেইন প্যাসেজটো দেখোন মেনশনই কৰা হোৱা নাছিল, তেনেকুৱা ধৰণৰ আনসাৰ্স বিলাক আমি এভয়েড কৰিম। গতিকে এইটোই হৈছে এলিমিনেশন মেথড আৰু বাকিখিনি কথাটো আমি ডিসকাস কৰিলো। গতিকে কমপ্লিট দ্য কোৱেশ্চনছ অফ ওৱান প্যাসেজ ইন ওৱান গো। এবাৰতে আপুনি এটা প্যাসেজৰ কোৱেশ্চন দুটা কৰি উঠি পিছলে তিনিটা এৰি নথব, যিকেইটা কৰিছে আপুনি এবাৰতেই কৰিব গোটেইকেইটা। কিয়? কাৰণ আমি পিছৰবাৰ আকৌ কৰিবলৈ আহিলো যেতিয়া আমি কি কৰিব লাগিব, প্যাসেজটো আকৌ এবাৰ পঢ়িব লাগিব, আমাৰ মাইন্ডটো এটা জায়গাত ষ্টাক হৈ যাব, হয়নে? মাইন্ডটো আমি এটা জায়গাত ষ্টাক কৰি থব নোৱাৰো, মাইন্ডটো কি হৈ থাকিব লাগিব যে আপুনি যিমানখিনি পঢ়ি আহিছে, যিমানখিনি শিকি আহিছে, গোটেইখিনি বস্তু এই লাগিলেই এনেকৈ ৰিকল কৰিব পৰা হৈ থাকিব লাগিব। গতিকে কি কৰিব নোৱাৰো, এটা প্যাসেজ এবাৰ আমি আধা কৰিলো, তাৰ পিছত আকৌ এটা বেলেগ প্যাসেজত গলো, তাৰ পিছত আকৌ ইয়াতে আহিলো, আমি সেই কামটো কৰিব নোৱাৰো। গতিকে কি কৰিব লাগিব যে এটা প্যাসেজত আপুনি যেতিয়া ধৰিছে একে ধৰতে গোটেইখিনি কোৱেশ্চনছ সলভ কৰিব লাগিব, তাৰ পিছতহে বেলেগ এটা প্যাসেজত যাব, ঠিক আছে? নেক্সট মোস্ট ইম্পৰ্টেন্ট কথাটো হল টাইম ডিভিজন। সো দিস পার্ট কন্টেইনস অলমোস্ট 80 কোয়েশ্চনস। কি থাকে? প্ৰায় 80টা কোয়েশ্চন থাকে। সো উই উইল ট্রাই টু অ্যাটেম্প্ট 44 কোয়েশ্চনস ইন দ্য ফার্স্ট আওয়ার। প্ৰথম ঘণ্টাটোত আমি প্ৰায় 44টা কোয়েশ্চন সলভ কৰিবৰ কাৰণে ট্ৰাই কৰিম। ইন দ্য নেক্সট 40 minutes we will be able to jump to the decision making section and other sections. তেতিয়া আমি নেক্সট 40 মিনিটত 1 ঘণ্টা 40 মিনিট যদি আমি পাও, প্ৰথম 1 ঘণ্টাত আমি কি কৰিবলৈ ট্ৰাই কৰিম, 44 কোয়েশ্চনস আমি সলভ কৰিবলৈ ট্ৰাই কৰিম। তেতিয়া ডিসিশন মেকিং খিনিৰ কাৰণে আমাৰ হাতত অলপ টাইম ৰৈ যাব, আমি অলপ টাইম লৈ চিন্তা কৰি ডিসিশনস বিলাক মেক কৰিব পাৰিম, ঠিক আছে? গতিকে এইখিনিয়ে থুলমূল আইডিয়া, থুলমূল স্ট্ৰ্যাটেজি আমি কেনেকেনো পেপাৰখন ফেস কৰিম বা আমাৰ প্ৰিপাৰেচনটো কেনেকুৱা ধৰণৰ হ'ব লাগিব। ইয়াৰে পিছৰ ক্লাছবিলাকত আমি PYQs বিলাক ডিসকাস কৰিম। হয়তো আজি এটা কোৱেশ্চন মই লৈ আহিছো যেটো একদম ৰিসেন্টলি আহিছিল, এটো UPSC CSAT যিখন পেপাৰ আছে তাতে। সো এই প্যাসেজটো আমি পঢ়িব লাগে আৰু ইয়াৰে পিছত কি কৰিব লাগিব, এটাই কোৱেশ্চন আজি আনিছো, সেই এটা কোৱেশ্চনত fit হোৱাকে আমি আনসাৰটো চুজ কৰিব লাগে। will be given multiple answers, multiple options, and we have to choose the correct one. We have to choose the one which is more appropriate than the other options, ঠিক আছে? so passage to পঢ়িলে আমি গম পাম, as we look to 2015 when we will need to feed 2 billion more people, the question of which diet is best has taken on new urgency. কি কৈছে ইয়াতে, as we look to 2050 ভবিষ্যতৰ কথা কৈ আছে। আমি যদি 2050 চনলৈ চাও, আমি যদি একবিংশ শতিকাৰ পঞ্চম দশকটোলৈ চাও, ডক্টৰ ভূপেন হাজৰিকাই যে গাইছিলে কবিতা এটা যে আছিল হেতু। so when we will need to feed 2 billion more people, তেতিয়া মানুহ কিমান বেছি হৈ যাব আৰু 2 বিলিয়ন বাঢ়ি যাব বুলি এটা সন্দেহ কৰা হৈছে। এতিয়া কিমান আছে, অলমোস্ট 7 বিলিয়ন পিপল পৃথিৱীত আছে, তেতিয়া আৰু 2 বিলিয়ন বাঢ়িব বুলি কৈছে। the question এটা আহিছে, which diet is best, যে কোনটো ডায়েট বেস্ট হ'ব মানুহৰ কাৰণে, কেনেকুৱা ধৰণৰ খাদ্যাভ্যাস বা কেনেকুৱা ধৰণৰ খাদ্য প্ৰণালী, কেনেকুৱা খাদ্যৰ তালিকাখন বেস্ট হ'ব, সেই কোৱেশ্চনটোৱে কি কৰিছে, has taken on new urgency। এই কোৱেশ্চনটো খুব আৰ্জেন্ট হৈ পৰিছে এতিয়া। the foods we chose to eat in the coming decades will have dramatic ramifications for the planet. গতিকে আমি নেক্সট আহি থকা ডেকেডছবোৰত, আহি থকা দশকবোৰত আমি খাদ্য হিচাপে যিবোৰ বস্তু বাছি ল'ম, যিবোৰ খাদ্য আমি বাছি ল'ম, সেইবোৰে কি কৰিব, খুব নাটকীয়ভাৱে প্ৰভাৱ পেলাব পৃথিৱীখনৰ ওপৰত। কি আছে, ড্ৰামেটিক ramifications. Simply put, a diet that revolves around meat and dairy, a way of eating that is on the rise throughout the developing. গতিকে কি কৈছে, simply put, a diet that revolves around meat and dairy, a way of eating that is on the rise throughout the developing. গতিকে ডেভেলপিং কান্ট্ৰিজ বিলাকত এতিয়া কি হৈ আছে, যিমানে ডেভেলপ হৈ গৈ আছে, মানে গোটেই ফুড হ্যাবিটটো মেইনলি মিট এণ্ড ডেইৰী প্ৰডাক্টছ, গাখীৰেৰে নিৰ্মিত বস্তুবিলাক বা মাংসৰ ওপৰত বেছি নিৰ্ভৰশীল। গতিকে কি হৈ আছে, এনিমেল বিলাক আমি মাৰি গৈ আছো, এনিমেলৰ সংখ্যাটো কমি গৈ আছে। আমি যিমান প্ৰডিউচ কৰি আছো এনিমেলছ, বা এনিমেলছ যিমান প্ৰডিউচ হৈ আছে, বহুতো এক্সটিংক্টই হৈ গ'ল। যিমান এনিমেলছ প্ৰডিউচ হৈ আছে তাতকে বেছি এনিমেলছ কি হৈ আছে, ডেইলি হিচাপত মৰি আছে। কিমান ছাগলী মৰি আছে ঠিক নাই, কিমান গাহৰি মৰি আছে ঠিক নাই, ঠিক আছে? গতিকে কি, সেই বস্তুটো আনহেলদি হ'বলৈ গৈ আছে। গতিকে world will take a greater toll on the world's resources than one that revolves around unrefined grains, nuts, fruits and vegetables. গতিকে কি, world will take a greater toll on the world's resources
মানে সম্পদবোৰৰ কি হ'ব বেছি নাটনি হৈ যাব গতিকে আমাক কি কৈছে বেছিকে যদি আমি এনেকুৱা ধৰণৰ গ্ৰেইনছ নাটছ ফ্ৰুটছ এণ্ড ভেজিটেবলছ টাইপৰ ডায়েটৰ ওপৰত বেছি নিৰ্ভৰশীল হ'ব পাৰো দ্যাট উইল বি বেনিফিচিয়েল আদাৰৱাইজ কি হ'ব বস্তুবিলাক কিন্তু বেলেন্স নাইকিয়া হৈ যাব কাৰণ 2050 লে আৰু যদি 2 বিলিয়ন বাঢ়ি যায় পৃথিৱীৰ পপুলেশ্যন যদি কিমান হৈ যায় টোটাল 9 বিলিয়ন বা 10 বিলিয়ন যদি হৈ যায় মানুহখিনি খোৱাব কোনে ইমান বস্তু প্ৰডিউস ক'ত হ'ব কাৰণ বস্তুবিলাক ক'ৰ পৰা হয় কাল্টিভেশ্যনৰ পৰা হয় কৃষিৰ পৰা এগ্ৰিকালচাৰৰ পৰা হয় বা কিছুমান কি হয় জীৱ-জন্তুবিলাক পালন কৰা হয় মাংসৰ কাৰণে এক্সট্ৰাকে সব বস্তু আৰ্টিফিশিয়ালি প্ৰডিউস কৰিব লগা হৈ যাব গতিকে হেতু এটা ভয়ংকৰ প্ৰভাৱ অলৰেডি পৰিছে আৰু পৰি যাব ঠিক আছে আমাক প্যাসেজটো দেখিনি কথা ক'লে questions কি উঠিছে এতিয়া what is the critical message conveyed by the above passage এটা critical message এটা যে আলটিমেটলি আমি কি কৰিলে ভাল কি কৰিলে বেয়া সেই ধৰণৰ এটা মেসেজ এটা দিছে আমি তো প্যাসেজটো পঢ়িলো পঢ়ি উঠি এতিয়া আমি কি কৰিব লাগিব ক্ৰিটিক্যাল মেসেজটো উলিয়াব লাগিব ইয়াতে কি বুজাব বিচাৰিছে আমাক চাৰিটা অপচনস দিয়া হৈছে A B C আৰু D A কি কৈছে our increasing demand for food sourced from animals puts a greater burden on our natural resources আমি ডেইলি আমাৰ কি হৈ গৈ আছে আমাৰ ফুড সোর্স বিলাক বেসিকে এনিমেলছৰ ওপৰত ডিপেন্ডেন্ট হৈ গৈ আছে গতিকে কি কৰিছে puts a greater burden on our natural resources গতিকে যিবোৰ প্ৰাকৃতিক সম্পদ আমাৰ প্ৰাকৃতিক সম্পদবোৰৰ ওপৰত হি বেছি কি কৰি গৈছে প্ৰেসাৰ দি গৈছে বেসিকে গ্ৰো কৰিব পৰা নাই ধান খেতি যিমান হৈছিল তাতকে আমি বেসিকে হোৱাব লগা হৈছে গতিকে মাটিখিনি কি হৈছে বেয়া হৈছে অবভিয়াসলি যিখিনি জায়গাত যিখিনি মুৰ্গী আমি পালন কৰিব পাৰো যিখিনি ব্ৰয়লাৰছ আমি ইয়াতে ৰাখিব পাৰো তাতকে আমি বেসিকে ৰাখি আছো কিয় আমাক বেসিকে প্ৰডাকশন লাগে গতিকে কি হৈছে মৰিছে বহুত মৰিছে বা যিখিনি প্ৰডিউস হৈছে সেইখিনি আনহেলদি হৈছে we are doing it in an unhealthy way diets based on grains nuts fruits and vegetables are best suited for health in developing countries কি কৈছে যিবোৰ grains nuts fruits vegetables এইবিলাকৰ ওপৰত বেসড কৰি যিবিলাক ডায়েট ক্ৰিয়েট কৰা হয় যিবিলাক মিট আৰু ডেইৰি প্ৰডাক্টছৰ ওপৰত বেস কৰা নহয় এনেকুৱা ধৰণৰ ড্ৰাই ফ্ৰুটছ এণ্ড নাটছ এইবিলাকৰ ওপৰত বেস কৰা ডায়েট বিলাক ডেভেলপিং কান্ট্ৰিজ বিলাকৰ কাৰণে হেলথৰ কাৰণে বেষ্ট বুলি কৈছে দেন কি কৈছে হিউম্যান বিংস চেঞ্জ देयर ফুড হ্যাবিটস ফ্ৰম টাইম টু টাইম ইৰেসপেক্টিভ অফ देयर হেলথ কনসার্নস লগতে এটো কৈছে যে সময়ে সময়ে মানুহবিলাকে কি কৰি থাকে নিজৰ হেলথ কনসার্নস নিজৰ স্বাস্থ্যৰ কথা নভবাকে নিজৰ স্বাস্থ্যৰ প্ৰতি সজাগ নোহোৱাকে সময়ে সময়ে নিজৰ খাদ্যৰ অভ্যাসবিলাক সলনি কৰি থাকে সেই বুলি কৈছে লগতে কৈছে from a global perspective we'll still do not know which type of diet is best for us গ্লোবাল পার্সপেক্টিভ এটা গোলকীয় যদি আমি দৃষ্টিভংগীৰে চাও আমি এতিয়াও নাজানো যে আমাৰ কাৰণে কি ধৰণৰ ডায়েট বেষ্ট আমাক কি সুধিছিল what is the critical message conveyed by the above passage আমাক actually মেসেজটো কি দিছে ক্রিটিক্যালি কি মেসেজ দিছে আমাক যে 2050 চনত এনেকুৱা সিচুৱেচন হ'ব কি ধৰণৰ তাতে পৰিস্থিতি এটা হ'ব যেতিয়া আমি আৰু 2 বিলিয়ন মানুহক বেছিকে খোৱাব লাগিব আমাৰ নেচাৰেল ৰিসোৰ্সেস বিলাকৰ কথা কৈছিল তাৰে ওপৰত কি হ'ব পাৰে প্ৰেসাৰ পৰিব পাৰে হেবিলাক কৈছিল আমি কেনেকুৱা ধৰণৰ ফুডৰ ওপৰত বেছি ডিপেন্ড কৰো এটো বস্তু কৈছিল হয় না নহয় ইয়াতে ইয়াৰে কি বস্তু আমি কৰিম ইয়াৰে কোনটো কাৰেক্ট অপচন বাছিব লাগিলে আমি এতে কি কৰিব লাগিব এলিমিনেশন মেথডটোৰ ফালে যাব লাগিব যেটোত আমি ইনকাৰেক্ট মেথড বিলাক কি কৰো ইনকাৰেক্ট যিবোৰ অপচন আছে সেই অপচনছবোৰ এলিমিনেট কৰি যাও ডিৰ পৰা চাইছো কি আছে from a global perspective we'll still do not know which type of diet is best for us global eta perspective or পৰা আমি এতিয়াও নাজানো যে কোনটো ধৰণৰ ডায়েট আমাৰ কাৰণে বেষ্ট গ্লোবাল পার্সপেক্টিভত এনেকুৱা কিবা কথা কৈছিল নেকি যে আমাৰ কাৰণে বেষ্ট ডায়েট কোনটো প্যাসেজটো যদি আমি চাও আমাক কোৱা হৈছিল নেকি তেনেকুৱা কথা নাই আমাক বেষ্ট ডায়েটৰ কথা কোৱা হোৱা নাই গতিকে বেষ্ট বুলি আমি ডাইৰেক্টলি গ্যাৰান্টি দি ক'ব নোৱাৰো মই আগতেই কৈছো যিবোৰ এক্সট্ৰিম বস্তু থাকে যে এটো বেষ্ট এটো ওয়ার্স্ট তেনেকুৱা ধৰণৰ বস্তুবিলাক আমি এভয়েড কৰিলে ভাল গতিকে এটা বেষ্ট বুলি কৈছে কোনটো বেষ্ট আমিতো নাজানো হয়নে নহয় কাৰণ অসমত থকা মানুহৰ কাৰণে ভাত আৰু দালি সবজি এইবিলাক বস্তু বেষ্ট হ'ব পাৰে পাঞ্জাবৰ মানুহৰ কাৰণে অবভিয়াসলি নহব বেলেগ হ'ব ৰুটি সবজি খাব তেখেতে বা বেলেগ কিবা এটা খাব বা সাউথ ইণ্ডিয়াৰ মানুহ এটাই কি খাব বেলেগ কিবা ফুড খাব দিল্লীৰ মানুহ এজনে বেলেগ ফুড খাব গতিকে কি কোনটো গ্লোবাল পার্সপেক্টিভৰ পৰা আমি একে ধৰণৰ ফুড সবকে দিব নোৱাৰো কাৰণ ক্লাইমেটৰ কথা আছে মানুহৰ জেনেটিক্সৰ কথা আছে বেলেগ জেনেটিক বেলেগ ক্লাইমেটত থাকা মানুহ বেলেগ প্ৰফেশনত থাকা মানুহ টিচাৰ এটা আৰু হাজিৰা কৰা মানুহ এটা একে ফুড দিলে নহব হাজিৰা কৰা মানুহজনক অবভিয়াসলি কি লাগিব বেছি নিউট্ৰিশনছ লাগিব জিম যোৱা মানুহজনক বেছি নিউট্ৰিশনছ লাগিব দৌৰা মানুহজনক বেছি নিউট্ৰিশনছ লাগিব গতিকে সবৰ কাৰণে এক ধৰণৰ ডায়েট আমি বেষ্ট বুলি ক'ব নোৱাৰো ফাৰ্স্ট অফ অল গতিকে এটো আনসাৰ আমি চুজ নকৰো তাৰ পিছত আছে কি হিউম্যান বিংস চেঞ্জ देयर ফুড হ্যাবিটস ফ্ৰম টাইম টু টাইম ইৰেসপেক্টিভ অফ देयर হেলথ কনসার্নস হেলথ কনসার্নছৰ কথা কৈছিল নেকি আমাক
মানুহৰ বেমাৰ বা খাদ্যৰ পৰা হ'ব পৰা কিবা হেলথ ৰিলেটেড টপিকৰ কথা কৈছিল নেকি আমাক মুঠেই কোৱা হোৱা নাই কনটেক্সটত নাই মানে দিস ইজ আউট অফ কনটেক্সট গতিকে কি এই বস্তুটো আমি চুজ কৰিব নোৱাৰো আৰু ফুড হ্যাবিটৰ চেঞ্জ হোৱাৰ কথা কোৱা নাই এতিয়া কি চলি আছে চলি থাকিলে আৰু কিছু বছৰ পিছত আৰু 25 বা 30 বছৰ পিছত গৈ কি হ'ব সেই বস্তুটোহে কৈছে ঠিক আছে গতিকে এটো আমাক কোৱা হোৱা নাই লগতে কি ডায়েটস বেসড অন গ্ৰেইনস nuts fruits and vegetables are best suited for health in developing countries ঠিক আছে best suited এটা ওয়ার্ড আমি পালো যে এক্সট্রিম ওয়ার্ড এটা ইয়াতেও কৈছে best suited বুলি কৈছে মানুহৰ কাৰণে কোনোবাটো এনেকুৱা থাকিব পাৰে যিয়ে এটো বস্তু নাখায় কোনোবাটো এনেকুৱা থাকিব পাৰে fruits and nuts এইবিলাক বস্তু খালে তাৰ এলাৰ্জি হয় কাৰোবাৰ সিস্টেমটো এটো বস্তু নলব পাৰে nuts কিয় খাব যদি কাৰোবাৰ হাই প্ৰটিন আছে যদি কাৰোবাৰ থাইৰয়েডৰ ইস্যুজ আছে হি কিয় খাব and secondly developing countries খাদ্য কি অকল ডেভেলপিং কান্ট্ৰিজ বিলাকে খায় নহয় ন যিখিনি ডেভেলপড কান্ট্ৰিজ হেখিনিও অবভিয়াসলি ফুড কনজিউম কৰে ডেভেলপড কান্ট্ৰিজও কি হ'ব পাৰে বহুত বেছি পপুলেশন তাতেও থাকিব পাৰে তেতিয়া হলে কোনে বেছি কনজিউম কৰি আছে তেওঁলোকে বেছি কনজিউম কৰি আছে আমি ডেভেলপিং কান্ট্ৰিজ বুলি এনেকুৱা নহয় যে আমাৰ ফুড হ্যাবিট টু জিটি হৈ যাব ঠিক আছে সো যেটো ফুড হ্যাবিটৰ কনসার্ন যেটো হেলথৰ কনসার্ন হেতু শুড নট মিয়াৰলি বি ৰিগাৰ্ডিং ডেভেলপিং কান্ট্ৰিজ গতিকে কি developed countries বিলাকৰ ৰিগাৰ্ডিংও হ'ব পাৰে গতিকে আমি কি সেই বস্তুটো মনত ৰাখিব লাগিব যে ডেভেলপড কান্ট্ৰিজেই হওক বা ডেভেলপিং কান্ট্ৰিজেই হওক আমি পাৰ্টিকুলাৰলি এটা বস্তু কি কৰি দিব নোৱাৰো ধৰি দিব নোৱাৰো এতিয়া আইছো সো আমি ডি সি এলিমিনেট কৰি উঠিছো এতিয়া এটো আমি পঢ়িম our increasing demand for food sourced from animals puts a greater burden on our natural resources হয়নে yes যিখিনি কথা আমাক প্যাসেজটোত কোৱা হৈছিল তাৰে লগত আটাইতকৈ বেছি ৰিলেট কোনটো কৰিব পাৰি এইটো গতিকে this is the critical message which was conveyed by the above passage কি কৈছিল যে our increasing demand for food আমাৰ ফুডৰ ডিমান্ডটো বাঢ়ি আহিছে সুইগি জমেটোৱে কভাৰ কৰিব নোৱাৰা হৈ যাব এটা টাইমত কিয় মানুহবিলাক ফুড হ্যাবিট বিলাক চেঞ্জ হৈ আহিছে কাৰণ আজি পৰা প্ৰায় 50-60 বছৰ আগত আমাৰ দেউতাহঁতে নাজানিছিল ক্যাডবেৰিজ কি বা চকলেটছৰ কথা তেওঁলোকে নাজানিছিল আইসক্ৰীমছ তেওঁলোকে নাখাইছিল বাৰ্গাৰ্স পিজ্জা এইবিলাক বস্তু নাখাইছিল আমি এতিয়া খাও কি হৈছে গতিকে এইবিলাক খোৱাৰ কাৰণে যেটো চিকেন পিজ্জা বনাব বা কিবা বনাব হেতু দিবৰ কাৰণে আৰ্টিফিশিয়ালিও কিছুমান বস্তু প্ৰডিউস কৰিব লগিয়া হৈ গৈছে গতিকে ফুড হ্যাবিট বিলাকে কি কৰিছে আমাৰ ডিমান্ডটো ইনক্ৰিজ হৈ আছে গতিকে কি কৰি আছে আমি এনিমেলৰ ওপৰত বহুত ডিপেন্ডেন্ট ডেইৰি প্ৰডাক্টছৰ কাৰণে গাখীৰ প্ৰডিউস কৰিবলে বা মিটৰ কাৰণে সাপোজ কোনোবাই ছাগলী খালে কোনোবাই গাহৰি খালে এইবিলাক কি হৈ যায় গ্ৰাজুৱেলি এই বস্তুটোৱে কি কৰি আছে গ্ৰেটাৰ বাৰ্ডেন অন আৱাৰ নেচাৰেল ৰিসোৰ্সেস যিবোৰ প্ৰাকৃতিক সম্পদ আছে আমাৰ সেইবোৰৰ ওপৰত গ্ৰাজুৱেলি আমি বেছি প্ৰেছাৰ এপ্লাই কৰি গৈ আছো বেছি প্ৰেছাৰ দি গৈ আছো আমি সেইবিলাকৰ ওপৰত বাৰ্ডেন দি গৈ আছো বোজা দি গৈ আছো গতিকে কি আমাক আলটিমেটলি কোনটো মেসেজ কনভে কৰিছিল এইটোৱে সো দিস ইজ দ্য ৰাইট আনসাৰ অপশন এ ইজ দ্য ৰাইট আনসাৰ বি সি ডি আমি কি কৰিলো এলিমিনেট কৰিলো বিকজ কনটেক্সটত যেটো বস্তু আছিল তাৰে লগত ম্যাচ নাই কৰা বা কোৱেশ্চনটো যেটো খুদিছিল তাৰে এপ্ৰোপ্ৰিয়েট আনসাৰটো আমি ইয়াতে পোৱা নাই গতিকে দিস ইজ দি এলিমিনেশন মেথড এনেকে আমি কি কৰিব পাৰো ৰাইট আনসাৰটো চুজ কৰিব পাৰো সো হাউ টু গেট ইয়োৰসেলফ ৰেডি প্যাসেজটো পঢ়ি আমি কেনেকে বুজি পাম বা প্যাসেজটো পঢ়ি এনালাইজ কৰিব পাৰা লেভেললৈ নিজক কেনেকে লৈ যাম দেৰ আৰ সাৰ্টেন ট্ৰিক্স ফাৰ্স্ট টু হল আমি ভোকেবুলাৰীৰ ওপৰত কাম কৰিব লাগিব ভোকেবুলাৰী মানে কি ওয়ার্ড স্টক কিমান ওয়ার্ড স্টক আছে আমাৰ কিমান শব্দ আমি জানো কিমান বেলেগ বেলেগ শব্দ আমি জানিছো ওয়ার্ড পাৱাৰ মেড ইজি বাই নৰ্মাল লেভিছ ফৰ ভোকেবুলাৰী আমি ভোকেবুলাৰীজ পঢ়ি যাব পাৰো মানে আমি যিকোনো মই এটা সৰু ট্ৰিক এটা দিছো যে আমি সাপোজ নতুন ওয়ার্ড কিবা এটা পালো লগালগ আমি ডিকশনাৰীত চালো আমিতো এনেকুৱা নহয় যে ডিকশনাৰীখন এফালৰ পৰা পঢ়িম এৰ পৰা যেদলে যে পঢ়িম তেনেকুৱাটো নহয় গতিকে নতুন ওয়ার্ড এটা পালো আমি লগালগ কি কৰিব পাৰো সেই বস্তুটো নোট কৰিব পাৰো তাৰে মিনিংটো নোট কৰিব পাৰো আমি যদি ডেইলি দুটা তিনটাকে ওয়ার্ড শিকি যাও বছৰত আমি কিমান হাজাৰৰ বেছি শব্দ শিকিম নহয় জানো গতিকে 3-4 বছৰত আমি বহুত বেছি শব্দ জানিম while preparing revision to হৈছে কি নিউজপেপাৰ আৰ্টিকেলছ আৰু অনলাইন আৰ্টিকেলছ বিলাক আমি পঢ়িব লাগিব যিবিলাক আৰ্টিকেল নিউজপেপাৰত ওলাই অনলাইন ম্যাগাজিন বিলাকত ওলাই আমি পঢ়িব বিচাৰিলে বিভিন্ন ধৰণৰ আৰ্টিকেলছ পাম আৰু আৰ্টিকেলছ বিলাক কিছুমান ইস্যু ৰিলেটেড আৰ্টিকেলছ কিছুমান আছে কেনেকুৱা ধৰণৰ আৰ্টিকেলছ পঢ়িব লাগে সেই বিষয়েও ডিসকাস কৰিম লগতে প্ৰ্যাকটিস কোৱেশ্চনছ মানে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ বিলাক আমি প্ৰ্যাকটিস কৰিব লাগিব যে কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিছে আমি অলমোস্ট আইডিয়া এটা পাই যাম যিমানে আমি আইডিয়া পাম হিমানে কি হ'ব আমাৰ নিজৰ কোৱেশ্চনটো সলভ কৰোতে কম সময় লাগিব yes practice makes a man perfect তাৰ পিছত আমি আহিছো কি আৰ্টিকেল আমি পঢ়িলে ভাল হ'ব কি আৰ্টিকেলছত আমি প্ৰায়োৰিটাইজ কৰিম priority dim মানে কি আৰ্টিকেলছত আমি বেছি গুৰুত্ব দিম ইকোনমিক ইস্যুজ
দেশৰ যিবোৰ অৰ্থনৈতিক অৱস্থা বা অৰ্থনীতিৰ লগত ৰিলেটেড কিছুমান বস্তু কেতিয়াবা মুদ্ৰাস্ফীতিৰ ওপৰত লিখিব পাৰে বা কেতিয়াবা বস্তুৰ দাম বাঢ়ি গ'ল কিবা হৈ গ'ল তেনেকুৱা ইস্যুৰ লগত social issues থাকিব পাৰে সামাজিকভাৱে কোনোবা এটা শ্ৰেণীৰ ওপৰত বোলে অত্যাচাৰ হৈ আছে কোনোবা এটা শ্ৰেণীয়ে যিমান এডভান্টেজেস পাব লাগিছিল ইমান পোৱা নাই কেতিয়াবা মাইনৰিটিৰ ওপৰত লিখিব দিব বা তেনেকুৱা ধৰণৰ ইস্যুজ social issues science and technology বুলি কওঁতে science আৰু technology ৰে কিমান আগবাঢ়িলে Suppose চন্দ্ৰয়ানৰ বিষয়ে লিখিব দিব পাৰে চন্দ্ৰয়ান বা আমাৰ নাসাৰ বিষয়ে লিখিব দিলে বা ইসৰোৰ বিষয়ে লিখিব দিলে কিবা বা এতিয়াতো আৰু বহুত বস্তু আহি গ'ল suppose কম্পিউটাৰৰ বিষয়ে লিখিব দিলে আৰ্টিফিশিয়াল ইন্টেলিজেন্স আহি গ'ল এনেকুৱা ধৰণৰ বস্তুবিলাক সাঙুৰি ল'ব পাৰে এনেকুৱা টপিকস বিলাকৰ ওপৰত আহিব পাৰে ৰুৰেল ইস্যুজ থাকিলে আমাৰ গাঁওবিলাকত কি ইস্যুজ থাকে কাৰেন্ট নাথাকে ইলেক্ট্ৰিচিটি বা কিছুমান মানুহবিলাকৰ শিক্ষা দীক্ষাৰ অভাৱ হৈ আছে মানুহে যিবিলাক পাব লাগে এইবিলাক পোৱা নাই তেনেকুৱা ধৰণৰ ইস্যুজ থাকিব পাৰে হেলথ কেয়াৰ মানুহৰ বেমাৰ আজাৰৰ বিষয়ে suppose recently আমাৰ কি আহিছিল COVID-19 আহিছিল pandemic আৰু তেনেকুৱা ধৰণৰ আৰু বহুত বস্তু থাকিব পাৰে বহুত বস্তু কি কৰিব পাৰে সাঙুৰি ল'ব পাৰে যিবিলাক টপিকৰ ওপৰত আমাৰ কি হৈ আছে বৰ্তমান চৰ্চা চলি আছে সেই ধৰণৰ টপিক বিলাক ক্লাইমেট এণ্ড এনভাইৰনমেন্ট যেটো বস্তু আমি অলৰেডি আমাৰ আগৰ কোৱেশ্চনটোৱে অকনমান সুইট হৈ গ'ল জলবায়ু বা বতৰ যে খলনি হৈ থাকে এতিয়া suppose জানুৱাৰী 10 দিন মান এনেকুৱা ঠাণ্ডা পৰিল যে মানুহৰ হাড় কপাই দিব ফেব্ৰুৱাৰী 10 তাৰিখৰ পৰা ইমান গৰম পৰিল কোনে ভাবাও নাছিল গতিকে তেনেকুৱা ধৰণৰ কিছুমান সিচুৱেশন সৃষ্টি হয় ক্লাইমেট এণ্ড এনভাইৰনমেন্ট এইবিলাক তাৰ পিছত থাকিলে কাৰেন্ট বাৰ্নিং ইস্যুজ বৰ্তমানে যিবিলাক চলি আছে হট টপিক হৈ আছে suppose sportsৰ হ'ব পাৰে বেলেগ কিবা হ'ব পাৰে গতিকে তেনেকুৱা ধৰণৰ ইস্যুজ বিলাক আমি চাব লাগিব তেনেকুৱা ইস্যুজৰ ওপৰত গতিকে এইকেইটা ইস্যু জাস্ট ফৰ এক্সাম্পল ইয়াতকে বেছি আৰু দৰকাৰী ইস্যুজ থাকিব পাৰে কিবা মিসিং হৈ যাব পাৰে বা ইয়াৰে বাহিৰে আন এনেকুৱা বহুত ইস্যুজ থাকিব পাৰে যিবোৰ আমি ভাল আৰ্টিকেল বা ভাল লিখা কিছুমান তাতে পাই থাকিম so that's all for today I hope this was useful for all of you guys আমি ইয়াৰে পিছৰ সেশনস বিলাকত যিবিলাক প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন আছে হেবিলাক আমি সলভ কৰিব কাৰণে ট্ৰাই কৰিম হেবিলাক ডিসকাস কৰিম so that আপোনালোকৰ এইখিনি বস্তু ভাল হয় ৰিডিং কম্প্ৰিহেনশন বস্তুটো যাতে ভাল হয় that's my responsibility আৰু আপোনালোকৰ ৰেসপন্সিবিলিটি হল যিখিনি ট্ৰিক্সৰ ওপৰত আজি আমি ডিসকাস কৰিলো সেইখিনি যাতে আপোনালোকে সবে এপ্লাই কৰে your daily life-ত নিউজপেপাৰ আৰ্টিকেলস বিলাক পঢ়ক vocabulary strong কৰক আৰু প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনস বিলাক discuss কৰি থাকক বা পঢ়ি থাকক চাই থাকক পেপাৰস বিলাক কালেক্ট কৰি so that's all for today thank you so much for your cooperation